আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ পচলাৰ পিটিকা। আহক আমি কিদৰে বনাওঁ পচলাৰ পিটিকা এবাৰ চাওঁ। এয়া আমি পচলাৰ পিটিকাৰ কাৰণে ল'ব লৈছোঁ দুটা বিলাহী, শুকান মাছ, নহৰু আৰু এডোখৰ আদা। এয়া পচলাখিনি কাটি লোৱা হৈছে আৰু জলকীয়া লাগিব লগত। পচলাখিনি এতিয়া বইল কৰা হ'ব। এতিয়া পচলাখিনি সৰু সৰুকৈ কাটি ল'ব লাগিব বইল কৰিবৰ কাৰণে। আৰু লৈছোঁ দুটা আলু। আলুটো ক'বলৈ থাকি গৈছে। আলু কাটি সৰু সৰুকৈ বইল কৰিলোঁ। সিজাৰ সময়ত বিলাহীখিনি দি দিম, জলকীয়া দিম, শুকান মাছ দিম। এয়া এতিয়া আমি পচলা আৰু আলুখিনি বইল কৰি লৈছোঁ। এতিয়া অলপ দেৰি বইল কৰি ল'ব লাগিব যেতিয়ালৈকে পচলা আৰু আলুখিনি নিসিজে। ভালদৰে সিজিলেহে বিলাহী কাটি ইয়াত দিয়া হ'ব। এয়া আমি বইল কৰা পচলাখিনিতে দুটা সৰু ভোট জলকীয়া দি দিছোঁ। আৰু এতিয়া অলপ সোৱাদ অনুযায়ী ইয়াত নিমখ দিম। নিমখ দি মই এইখিনি অলপ লৰাই দিম। আৰু ভালদৰে সিজিলে ইয়াত বিলাহী দুটা কাটি দিম। বিলাহীখিনি সিজাৰ পিছত আমি শুকান মাছ পুৰি ইয়াত দিব লাগিব। এতিয়া মই বিলাহীখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু লগতে আদা আৰু নহৰু, জলকীয়া পিচি লৈছোঁ ভালদৰে গুড়ি কৰি। আপোনালোকে যদি জলকীয়া খাব নোৱাৰে তেতিয়া বেছি জ্বলা যদি খাব নোৱাৰে তেতিয়া জলকীয়া নিদিলেও হ'ব। আৰু লগতে শুকান মাছখিনি পুৰি লোৱা হৈছে। এতিয়া মই বিলাহীখিনি পচলা বইল হৈ থকা তাত দি দিম। যিহেতু পচলাখিনি বইল হৈ থকা পানীখিনি শুকাই গ'ল, এতিয়া আমি আৰু অকণমান পানী দিব লাগিব। এইখিনিও দি দিম ন লগতে আদা নহৰু, আৰু আদা নহৰুখিনি পিচি থোৱা এইখিনিও ইয়াতে দি দিম। আৰু শুকান মাছ যিহেতু পোৰা হৈছে, পোৰা শুকান মাছখিনিও ইয়াতে দিয়া হ'ব। দিলোঁ ন। যিহেতু মোৰ পানীৰ পৰিমাণটো ইয়াত কম হৈ গ'ল, বিলাহীখিনি সিজিবলৈ আছেই, সেইকাৰণে অলপ পানী ইয়াত দিয়া হ'ব। আপোনালোকে এনেকৈ পচলাৰ পিটিকা খাইছেনে বাৰু? এয়া আমাৰ পচলা, বিলাহী, আলুখিনি খুব ভালদৰে সিজিলে। এতিয়া মই এডাল টুঙোনাৰে এইখিনি পিচি দিম। আপোনালোকে এবাৰ খাই চাবচোন এনেকৈ পচলাৰ পিটিকা, খাবলৈ খুবেই ভাল লাগে। পিচি দিব লাগিব এইখিনি খুব সুন্দৰকৈ, আৰু পানীখিনি শুকাবলৈ দিয়া নহয়। মই পিটিকা বুলিয়ে কৈছোঁ, আচলতে এইখিনি মায়ে আমাৰ চাটনি বুলিয়ে কয়। এয়া হৈ গ'ল আমাৰ চাটনি।
এইখিনি কোৱা হয় মণিপুৰী চাটনি বুলিও বা ইৰিম্বা চাটনি বুলিও কোৱা হয়, মণিপুৰী ইৰিম্বা চাটনি বুলিও। আপোনালোকক মই ক'বলৈ পাহৰি গ'লোঁ, যিহেতু সেইকাৰণে কৈ দিছোঁ। খাবলৈ বহুতেই ভাল লাগে আৰু যদি ধনিয়া থাকে, ধনিয়া দিলে বেছি ভাল লাগে। যিহেতু মোৰ ওচৰত ধনিয়া নাই, সেইকাৰণে নিদিলোঁ। আপোনালোকে খাই চাবচোন বনাই। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু খাই কেনেকুৱা পাইছে সেইটো মোক কমেণ্ট কৰি জনাব। ভাল পালে নে বেয়া পালে কমেণ্ট কৰি জনাব। ভাল পালেও জনাব, বেয়া পালেও জনাব। আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।